ফলে টিটাবৰৰ ৰেলৰ খুনা তিনিটাকৈ বন্যহস্তীৰ মৃত্যুৰ বাবে জগৰীয়া কোন নিউজ 18 অনুসন্ধানৰ পোহৰলৈ আহিছে বিভাগীয় বিষয়া কৰ্মচাৰী চৰম গাফিলতিৰ ভয়ংকৰ তথ্য উক্ত ঘটনা তীব্ৰ বেগে নামনি মোৱা ৰাজধানী এক্সপ্ৰেছৰ খুনাত মাতৃসহ এটা পোৱালী হাতীয়ে ঘটনাস্থলীতে মৃত্যু সাৱটি লবলগীয়া হোৱাৰ বিপৰীতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত এজনী হাতী চিকিৎসাধীন অৱস্থাতে জীৱন অভয়াৰণ্যত মৃত্যু হৈছিল ঘটনা সংঘটিত হৈছিল খৰিকটীয়া চাহ বাগিচাৰ মাজেৰে যোৱা ৰেল পথৰ ST90C নম্বৰৰ ৰেল গেটৰ সমীপত আৰু ৰেল গেলখনত আছিল বন্যহস্তী ৰেল পথৰ পৰা আঁতৰাবলৈ প্ৰয়োগ কৰা ৰেল বিভাগৰ মোৰ শব্দ উলিওৱা এটা বিশেষ যন্ত্ৰ উল্লেখযোগ্য যে মৌ থকা স্থানত নাথাকে বন্যহস্তী ৰেল বিভাগৰ শব্দ যন্ত্ৰটোৰ দ্বাৰা ৰেকৰ্ড কৰি থোৱা মোৰ শব্দ বজালে বন্যহস্তী জাকটো আঁতৰি যায় ৰেল পথৰ পৰা কিন্তু ঘটনাৰ দিনা ৰেল বিভাগৰ যন্ত্ৰটো বিকল হৈ থকাৰ বাবে মোৰ শব্দ বজাব নোৱাৰিলে গেটমেনজনে শব্দ যন্ত্ৰটো কাৰ্যক্ষম কৰি তুলিবলৈ আহৰি হোৱা নাই বিয়াগুম ৰেল বিভাগৰ ফলত ৰেল গেটখনৰ সমীপৰ ৰেল পথত অৱস্থান কৰি থকা বন্যহস্তীৰ জাকটোক ৰাজধানী এক্সপ্ৰেছে খুন্দিওৱাৰ ফলতেই তিনিটাকৈ বন্যহস্তীয়ে মৃত্যুক আঁকোৱালি ল'বলগীয়া হয় ইয়াৰ উপৰিও হস্তীৰ দণ্ডিত নিযুক্ত পহৰাদাৰক প্ৰাপ্য পাৰিতোষিক বন বিভাগে প্ৰদান নকৰাৰ বাবে উক্ত ঘটনাৰ দিনা হস্তী দণ্ডিত উপস্থিত আছিল এজনো স্থানীয় পহৰাদাৰ ইয়ো ঘটনাৰ অন্যতম কাৰণ হিচাপে এতিয়া বিবেচিত হৈছে গেটত ST90C তাতে গেট থাকে সেই গেটত মানে তাহাঁতৰ মাইক আৰু লগতে কিন্তু চাউণ্ডটো বজায় তো তাহাঁতে সি ক'লে যে মই সুধিছিলোঁ কিয় বজোৱা নাই ক'লে একচুৱেলি তাহাঁতে নবজায় সেইটো কাৰণটো তাহাঁতে নিজে ক'লে যে এইটো যদি বজাই দিয়ে কি হয় পাব্লিকখিনিয়ে খেদি আহে গোটেই পাব্লিকখিনি গম পাই যায় তো পাব্লিকখিনি গম পোৱাৰ লগে লগে আকৌ টচ টচ মাৰি তাহাঁতে ৰেল ক্ৰছটো কৰিব নিদিয়ে ক্ৰছ কৰিব নিদিয়ে মানে নিজৰ হয়তো গাঁও সোমাব বুলি তাৰপিছত এই ৰাস্তাৰ এইফালৰ মানুহখিনিয়ে ক'ব যে এইফালে সোমাব নালাগে তো সেইকাৰণে সেইটো একচুৱেলি তাহাঁতে কেতিয়াবা বজায় এনেকুৱা নহয় যে চবতে নবজায় কিন্তু কিছু কেতিয়াবা কেতিয়াবা নবজায় আৰু সেইদিনাখন মানে এনেই মোক জেনেৰেল গেটমেন কিছুমানে কৈছে যে সেইদিনাখন বহুত মানে ফগ আছিল সেইদিনাখন বহুত ফগ আছিল ফগৰ কাৰণে হয়তো কিবা মিছকমিউনিকেশ্যন হ'ল নেকি না তাহাঁতৰ কিবা এটা হ'ল कुछ खराब है तो इसको बनाने के लिए मतलब ये है क्या प्रॉब्लम क्या है प्रॉब्लम यही की मतलब वहाँ से लगता है कहीं मशीन में कोई दिक्कत है मशीन में देखना पड़ेगा क्या मतलब ये স্থানীয় কিছুমান যুৱকক লৈ পেলাই কিছুমান গোট গঠন কৰি দিছিলে যে হাতী যদি ৰেলৱে ট্ৰেকৰ ওচৰ পাজৰে থাকে তেতিয়াহ'লে বিভাগীয় কৰ্তৃপক্ষ জনাবৰ কাৰণে তেওঁলোকক নিযুক্তি দিছিলে কিন্তু এতিয়া লাহে লাহে নাইকিয়া হৈ থাকিলে আৰু তেওঁলোকে যিটো পাৰিশ্ৰমিক পাইছিলে সেইটো নোপোৱাৰ কাৰণে তেওঁলোকেও এই কামটোৰ পৰা আঁতৰি গ'ল ৰেলৰ ড্ৰাইভাৰজনেতো হয়তো গম নাপায় যে হাতী ক'ত আছে কি কথা তেওঁলোকে যদি ৰেল বিভাগক খবৰটো দিয়ে স্থানীয় যুৱকসকলে যদি ৰেল বিভাগক খবৰটো দিয়ে তেওঁলোকে ড্ৰাইভাৰজনক খবৰ দিব পাৰে তেতিয়া গতিবেগটো কমায়